গীতা খান লৈ এই গাছৰ তলত পথৰৰ মাজত চাঙত বহি সেইখন পঢ়া বস্তু নহয়, মুখ্য গাধা গীতা হাতত লৈ ঘূৰি নুফুৰে। সেইকাৰণে মই সাধুকথাৰ কিতাপখনে দিয়ে ৰিহাৰ্চেল কৰিছো। সি বান্দাৰে এতিয়া নাৰিকলৰ মূল বুজা হৈছে আৰু মই কৰকুটা হৈও নাৰিকল খাব নাপাওঁ। হৈছে কিয়? মোৰ একো নাই, মালতীৰ ইজ্জতৰ কথা আছে ভাই। তই মোক কৰিব লাগিব। কি দিব লাগিব? স্কুলৰ চলি শিকাব মোক কৰিব লাগিব। এ ভগৱান, 5000 টকাটো গিতে পাই জানে না? গিতে জিতা মই বৃত্তি পাম, তিতা মোৰ নামত 5000 টকাটো ফিক্স কৰি দিব। তাৰপিছত মোৰ জিতা 18 বছৰ হ'ব, তাৰপিছতহে মই সেই টকাটো পাম। আমি কেৰপাহঁতক কেলে শিকাবলৈ দিছো? সন্ধিয়া সন্ধিয়াটো আমি শিকাব পাৰোঁ। আমি বিচাৰিছোঁ যে দাদা বাইদেউ খুৰা খুৰী মাজৰ যিটো সম্পৰ্ক, মানে সম্পৰ্কৰ মাজেৰে ৰং ধেমালিৰ মাজেৰে তেওঁলোকে মানে ছাত্ৰ ছাত্ৰীবিলাকে শিকক। অ দুৰ্গাক যদি আমি মাই বুলি মাতো, দুৰ্গাক যে সৰস্বতী হলি, সৰস্বতী বাই নহয় কি হ'ব আমাৰ? অ নেকি, দেখ দে, জয় সৰস্বতী বাইক চিন্তি, হৰি বল হৰি বল হৰি বল। সেইকাৰণে মই মানে এই আমাৰ যে গাঁৱত এই চৰকাৰী মাটিখিনি আছে, মানে তাতে আপুনি এটা নামঘৰ বনাবলৈ বিচাৰিছে। হয় মানে বুজিছোঁ এতিয়া, জীৱনত বহুত কিবা কিবি অন্যায় কৰিলোঁ, অন্যায় মানে কাকো ব্যক্তিগতভাৱে নহয় অফিচিয়েলি বহুত অন্যায় কৰিছোঁ। কাৰো পৰা পইচা নোলোৱাকৈ কোনো এটা কাম কৰি দিয়া নাছিলোঁ মই। এতিয়া মানে সেইবোৰে মোক ভিতৰি ভিতৰি একদম খুলি খুলি খাইছে। সেইকাৰণে আপুনি সেই চৰকাৰী মাটিখিনিত নামঘৰ এটা বনাই দিবলৈ বিচাৰিছে। চাওক মহন্তদা, এই গাঁওবিলাকত আজিকালি বহুত খেল হৈছে। প্ৰত্যেকখন গাঁৱতে 4-5টাকৈ নামঘৰ হৈছে। এইবিলাকৰ পৰা মানুহৰ মিলাপ্ৰীতি বাঢ়িছে নে কমিছে? বৰ্তমানে কটলাকুচিত নামঘৰ এটা আছেই, এতিয়া যদি আপুনিও এটা নামঘৰ বনাই দিয়ে তেতিয়া আমাৰ এই গাঁওখনৰ মানুহখিনিৰ মাজত বিভাজন কৰা নহ'লনে বাৰু? নহয় মানে মই তাৰ চাওক, আপুনি যদি সঁচাকৈয়ে ভাল কাম এটা কৰিম বুলি ভাবিছে তেতিয়াহ'লে এটা কাম কৰক, এই মাটিখিনি সমাজৰ নামত আপুনি হেৰি কৰাই দিয়ক, নামজাৰি কৰাই দিয়ক আৰু সমাজৰ নামত কৰাই দিয়ক। তাৰপিছত আপুনি এখন শিশু উদ্যান খোলক, খেলৰ কিছুমান সামগ্ৰী লৈ আনক, গছৰ পুলি ৰুৱক, ফুলৰ পুলি ৰুৱক, শিশুবিলাকে তাত খেলক, আনন্দ পাব, আপোনাৰো মনটো ভাল লাগিব, সেইটো কৰক। কি কথা ক'ব লাগে, হাত দাঙি মাতিছিলা সেইটো কওক। নহয় মানে হেৰি মানে কি হ'ল, ভাত খাইছ না আজি? আচল কথাটো কওক। এই আচল কথাটো মানে মানে কেৰপাদা, কাৰপাদাৰ একো কাম নাই হা, আৰু ইতা সি আগৰ দৰে তোমাক ভালো নাপয় হা। ইতা মই কি কৰিব লাগে, পাগলা দিয়াত জাপ দি মৰো নেকি? কি কথা ক হা, তুমি পাগলা দিয়াত জাপ মাৰিলে মোৰ কি হ'ব? কি ক'লা? নহয় মানে মোৰ কি হ'ব, মোৰ একো নহয়, কিন্তু দালি, দালিৰো একো নহয়, সি এটা মস্ত পদাৰ্থ, মানে অপদাৰ্থ আন বস্তু হা। অপদাৰ্থ মানে কি? যিটো বস্তুৰ পদাৰ্থ নাই সিয়ে অপদাৰ্থ। পদাৰ্থ মানে কি? পদাৰ্থ মানে হেতেৰিকা, পদাৰ্থ অপদাৰ্থ বোলা একো কথা নাই হা, মানুহেই কয় সেই ধৰি ময়ো ক'লোঁ। এতিয়া আচল কথাটো শুনা, আচল কথাটো মানে মই বহুত ভাবিছোঁ হা, কালি ৰাতি পূৰা ভাবিলোঁ, তোমাৰ এই হাইটটোৰ কাৰণে মানে ওখটো বেছি হোৱাৰ কাৰণে একদম নিমিলে হা। কি নিমিলে? তোমাৰ হাইটটোৰ লগত মোৰ একদম নিমিলে হা। কান্তুলা সব দেখছ হাপা কাইনা সর্ব বলা কিগুলমা এলা তই কি কৰিছা? এ কি হলো, চবে পঞ্চম মানৰ চলিক শিকাব দিছি আৰু তই সেইটো চলিক মোক শিকাব পঠাই দিছা, সি মোক কি শিকাব? এ চা বোলা চা, তই এতিয়া পঞ্চম মান শ্ৰেণীৰ ল'ৰাক শিকাব নোৱাৰ, গতিকে হেড ছাৰৰ লগত আলোচনা কৰি আমি কেৰপাক পঞ্চম মানৰ ল'ৰা এটাক শিকাবলৈ দিছোঁ। এতিয়া কেৰপাই শিকোৱা ল'ৰাটোৱে তোক শিকাবলৈ যাব, ল'ৰাটোৱে কেৰপাৰ ওচৰত যিখিনি শিকিলে তাৰ পৰা তই শিকিব পাৰিবি, ল'ৰাটোও শিকিব, তোৰ লাভ হ'ব। মানুহ আনিলে কি ভাবিব কচোন, অ' কেৰপাই শিক চলি তোক, সি এতিয়া মোক শিকাব? চা বোলা চা, কোনেও গম নাপায় কোনেও গম নাপায়, চবেই এটা কথাই জানিব, ল'ৰাটোক কেৰপায়ো শিকাইছে তইও শিকাইছ। হেলা কথা নহয় এমি গুমা, মোৰ ভাগৰ শিক্ষকখিনি মই শিকামেই। আচ্ছা ৰচোন এই শুনচোন, কাৰো কথা নুনো মই, মোৰ খং উঠছি কিন্তু। শুন বোলা শুন,
শিক্ষক হম বুলি হব নোৱাৰি। এজন জ্ঞানী পুৰুষে কৈ গৈছে, এজন শিক্ষক হব লাগিব শাৰীৰিকভাৱে উপযুক্ত, আৱেগিকভাৱে ধৃষ্টি, মানসিকভাৱে সজাগ, সামাজিকভাৱে কৰ্মপটু, যিজন আধ্যাত্মিকভাৱে ঈশ্বৰৰ প্ৰতি ভয় ভক্তি ভাৱ থকা। হেল্ল' হেল্ল' কাটিলে গৰুটো, অ' নিশিকাবি নিশিকাবি, অ' নিজে নাজনাকে আকৌ কথা শিকাব নোখোজবি, নিশিকাবি, আমিতো নিজে আকৌ নিশিকলোৱে, বুজিছা না? না এতিয়া পঢ়া, পঢ়াওতো আকৌ নহ'ল, নপঢ়িলেতো ভালকৈ নপঢ়িলোৱে, ভালকৈ আকৌ নিশিকলোঁ, বুজিছা? কিন্তু আমাৰ দিন বেলেগ আছিল, আমাৰ দিন বুলি একো নাই, আমাৰ আগত দিনো, আমাৰ পিতৃহঁতৰ দিনৰ কথা কৈছোঁ, বৰ বেলেগ দিন আছিল, বুজিছা? কেইবছৰমান যদি স্কুলত গেলি আৰু কথা নাই, তোক মাতি নি টানি নি তোক চাকৰি থুমি দিলাকে, মোকতো দিছিল চুটিবদ্ধ চাকৰি, বুজিছা নে নাই? এই লাইটত টান লগা হৈছি, জৰা লগা হৈছি, বুজিছা? বৰ ইচ্ছা আছিল মোৰ, কিন্তু ময়ে নেগিলো, বাহাদুৰি মাৰি, বুজিছা? এতিয়া আমাৰ গাঁৱৰ চানাপিতি, আমাৰ যিন চানাপিতি, চানাপিতি কি কৰিলা, বুজিছা নে নাই? এই দহ বছৰমান স্কুলত গৈছিল দে, মেট্ৰিক না কি পাছ কৰিছি, পথত হাল মাৰি আছে মাৰি আছে, আহিল নহয় কোনোবা, আহি পেলাই ক'লাক জলক চাকৰি কৰিব লাগিব, এই মই নকৰোঁ, আৰু হাল মাৰিব ধৰিলাক, ডাঙা মাৰি লৈ গৈছি, হাল মাৰৰ পৰাই ডাঙা মাৰি লৈ যায় অফিচৰ চেৰত বহাই দিছি, ঠেকচা মাৰি, বুজিছা নাই? কান্দি আছে চাকৰি কৰি আছে, চাকৰি কৰি আছে কান্দি আছে, সেনেকৈ চাকৰি কৰি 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 অ' বৰা বাবু হৈ গ'ল, বুজিছা নাই? সাতটা পিক বিয়া দিলাক, চাৰিটা পুতাকক গিৰাজ তেলি কৰি দিলাক, আজি বিশ বছৰমান হ'ল, মৰি গ'ল, সেইদিন আছিল, অ তানাৰ পিতাকো আছিল মস্ত খেইটা, আমাৰ পিতৃও খেতি কৰিছিল দেচোন, কিন্তু আমি সেইগিলাখন কৰিব নোৱাৰিলো, বুজিছা? কি হলা এ ভালা, ভালা তোৰ কি হলা? দিয়ক কওক গুৰু, মই এতিয়া বেছি সময় থাকিব নোৱাৰো, অ' মাষ্টৰ আছে আপোনাৰ লগত, বুজিছা? শিকে পেলব কিবা দেখিছি শুনছি তাৰ কথা, হা আপুনি আৰু তাৰ লগত মোক মাতা মাতি কৰাৰ কথা কওৱে, নাপে নাপে নাপে, ঐ তহঁত দুটাই কে এগিলাখান কৰি থাকা, দো মিল মামলাত থাকবা লাগে, আমাৰ গাঁওখনৰ তহঁত দুটা হৈছে এটা মস্ত কেপাচিটি, মস্ত কেপাচিটি, আৰু শুন তহঁত দুটাততো বৰ্তমান আকৌ ইনকাম নাই, আছে আকৌতো নাই, সেইকাৰণে মই ভাবি ভাবি তহঁতৰ এটা ইনকামৰ পথ উলিয়াইছোঁ, তহঁত দো আজি ৰাতি মোক লগ ধৰিবি, কথাটো তাতেই পাতিম, আৰু এটা মই ভাবিছোঁ যেন তহঁত দুটা নহ'লে সেইটো কাম মোৰ হ'বাৰ নহয়, আহিবি না? হ'ব দিয়ক, বেমাৰ বহুত দিন মাৰা নাই, দে খা মায়ে খা খা, এনকে কোনোবাই খুৱাই না, যিমানে যোনী ভালকে নুখুৱ কিয় মোৰ নিচিনা এনকে কোনো নুখুৱাই, ৰুটি মাংস কোনোবাই খুৱাব, এনেই যি তই খাৱাৰ বাহিৰে একো কৰিব নোৱাৰা তোক দেখিলিয়ে গম পাই, চাচোন তই ছেভেনত পৰা হেন পাই, এ মাই হে তই কেইবাৰ মেন ফেল কৰচাই, তোক দেখোন ক্লাছ ছিক্স ছেভেনত পঢ়া হেন পায়ে, যিয়ে নহওক তই সদায় আহি দে দে, মাংস লাগে আৰু মাংস লাগে, একপ মাংস আনিছিলো তোক গোটেইখিনি দিছোঁৱে, কালি দিম দে আৰু দে, তই যিমান খা সিমান খাবি দে, এ মাই হে হে তই চবকে কবি মোতকৈ ভালকৈ কোনেও শিকব নোৱাৰে দে, হা আৰু তই দেখোন জানাই চবে একো শিকোবাই নালগে, হে মাই হে তই বৃত্তি পালি, শুনছা না হে মাই, তই বৃত্তি পালি মোক গোটেই ৰাইজে সম্বৰ্ধনা জনাব জানা না, অ ৰুটি দিয়ক, ৰুটি আৰু পেট মাতুলিয়ে, অ দোস্তি চাবা দেই, এতিয়া আমাৰ হৰমায়ে যেতিয়া কথা দিলেই, নহয় মুখেৰে একো কথা দিয়া নাই দেই, পেটে পেটে কিবা ভাবি আছে চাগে, এই কয় এই মৌনতা যে অৱলম্বন কৰিছে এইটো এটা সন্মতিৰ লক্ষণ, বুজিছানে? আৰু গতিকে আমি এই সুযোগতে বিয়াখন পাতি পেলোৱাটো ভাল, যদি আমি কিবা কাৰণত দেৰি কৰি থাকো, অ' ছাৰ মোৰ মতেদি হলি মিহিকুৰমাক নককে আমি বিয়া যা যগৰখিনি কৰি থাকো, পিছত একদিন কৈ ফেলে ধৰকে বিয়াখন পাতি দিলে হৈ গেল, নহয় নহয় মিহিকুৰমাই নাজানিলে কথাটো বেয়া হ'ব ছাৰ, এ কিছুমানৰ আৰু ভাল কথা শুনিলেও সহ্যই নহয়, মূৰ্খৰ মূৰ্খামিগিলা সহ্য কৰি থাকিব নোৱাৰিতো, অ' দেখিছি ছাৰ বান্দাৰৰ কথাগিলা দেখিছি, অকণ মনে মনে থাকচোন, অনবৰত খালি সাপ নলোৱাৰ নিচিনা কাজিয়া কৰি থাকে, বুজিছে না? ৰ'ব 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 দোস্তি, ককাইদেউ চুতীয়া আমাক ইয়ালৈ নিমন্ত্ৰণ কৰি আনিছে, হা ইয়াৰ মূল বিষয়বস্তু হ'ল চুতীয়াৰ বিয়াখন, হয়নে? এতিয়া তুমি কি কোৱা? মই ক'বলৈ গ'লে আমি এতিয়া মূল কথালৈ আহিব লাগে, মূল কথাটো হ'ল হৰমায়ে যে বিয়া হোৱা নাই সেইটো খাটাং, গতিকে
আমি ভোলাই কোৱাৰ নিচিনাকে ছুটিয়াক নজনোৱাকে বিয়াৰ যা যোগাৰ কৰি ঘপহকে এদিন বিয়াখন পাতি পেলাব। শৰ্মায়ো কব নালাগে ছাৰ। শৰ্মা আৰু মিহিৰামে জানি কি বয়া হয়, কি প্ৰব্লেম হয় কওকচোন কওক। প্ৰব্লেম আছেও বহুত প্ৰব্লেম আছে, তহঁতে বুজি নাপাবি। প্ৰব্লেম আছেতো ফোন কৰিবলৈ কবচোন। ঠিক আছে। এই গোলা কেৰপা মহন্ত দা দেউতা আপোনাৰ ৰুমৰ পৰা খৰ খেদাকে ওলাই গ'ল, কিবা গোপন আলোচনা চলি আছিলে নেকি? নাই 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 নাই, এনেই বহি পেলাই অকণ কথা পাতিলোঁ। না, মই আকৌ ভাবিলোঁ কিবা গম্ভীৰ বিষয়ৰ ওপৰত আলোচনা বিলোচনা চলি আছে নেকি। বাৰু ছাৰ, হেৰি নহয়, এই স্কুলৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা বঢ়োৱাৰ ক্ষেত্ৰত আমি অকণমান গাই আদেয়া যেন হৈছে নেকি বাৰু? অ' তেতিয়া মই আপোনাক কথা এটা কোৱাই নাই নহয়। নাইতো, আচলতে মানে কি, মই এটা ঠিক কৰিছোঁ যে আমি পূজালৈকে এক্সট্ৰা ক্লাছবিলাক বন্ধ কৰি দিম। কিয়, পূজালৈতো বেছিদিন নাই, এইটো পূৰ্ণিমাৰ পৰা নেক্সট পূৰ্ণিমাত আমাৰ পূজা হ'বই, বেছিদিনটো নাই। নহয় নহয় নহয়, কথাটো মানে এনেকুৱা হৈছে, এই এক্সট্ৰা ক্লাছটো বন্ধ কৰি থোৱাই ভাল হ'ব, নহ'লে মানে কোনোবা স্কুলৰ হেডমাষ্টৰ আহি যদি মোৰ ওচৰ ওলাইছেহি, কোনোবা এখন স্কুলৰ আকৌ পৰিচালনা সমিতিৰ সভাপতি আহি মোৰ ওচৰ ওলাইছেহি, কথাটো বেয়া হ'ব নেকি? ঠিক আছে, তেনেহ'লে এটা কাম কৰোঁ, পঞ্চমমানৰ এই ছাত্ৰ ছাত্ৰীখিনিক আমি এক্সট্ৰা ক্লাছ কৰোঁ। নহয় নহয় নহয়, এক্সট্ৰা ক্লাছ হিচাপে আমাৰ কেৰেপাহঁতে যিটো কৰিছে খুব ভাল কৰিছে। কৰিছে, কেৰপাহঁতে শিকাইছে, ৰুটি খুৱাইছে, মাংস খুৱাইছে, ভাজি খুৱাইছে, লগতে শিকাইছে এক্সট্ৰা ক্লাছ। তামোল এৰি সুতুত ধৰিলাক, ইটা সুতুৰ বেপাৰো এৰি দিলাক, ইটা বা কি উত ধৰে? এ হেলা, আকৌ ভাবা নাই ৰবা, তই মিগুৰমাৰ বিয়াখন পেট পালেগে হা? বিয়া একদিনো গেলি খাব, তাৰপিছত এনে কি খাব বুলি ভাবছি না? তুমি লগত থাকিলি বায়ু পানী খাই যাই থাকিম দে। মই কি খাম? তুমি অ তুমিও খাবা। হয় হ'ব তাকতে, মই আপুনি যি খাই তাকে খাম, পাছে চাৰিদিনমান পিছত যে আমি তিনিটা হ'ম। অ মাইটাৰ মানে বইনাকৰ ঘৰত আৰু চাৰিদিনমান দেখিব? মাই বইনাকৰ ঘৰত কিমান দিন থাকে সেইটো মই নাজানো, মই মাৰ কথা কোৱা নাই, মই আমাৰ কথা আমাৰ দুটাৰ কথা কৈছোঁহে, কেইদিনমান পিছত আমাৰ সংসাৰ পাৰবতো। অ আৰু কিবা তেনে খবৰ আছে? ভাল খবৰ নাই। কি আৰু ভাল খবৰ নাই বুলি ভাবছে নাকি আপুনি? আহি যাবও পাৰে, সেইকাৰণে ভাল চাই এটা কাম কৰোঁ। তাকেতো, কিবা কৰিব লাগিব ৰবা, গুৰুদেৱেও মাতিছে মোক, কিন্তু মই কেৰপাৰ ঘৰত কিয় যাম কচোন? অ নকওঁ নকওঁ নকওঁ, এনেই মাৰ গাত আইডিয়া এটা তোক কৈ ফেলে মৰিম। অ হলাও আহক, দৌৰ আগত কম, তই স্কাইডা কৰি মোৰ আইডিয়াটো যদি মাৰি দিয়া তেতিয়া হলা একে ৰাহে হে, আৰু তাক একে মাত পাওঁ নালাগিছিল। আহিব আহিব, আহি আছে সি, আহিব। অ ইন্দুৰে ইন্দুৰ মৰা বিঘাই পানী বিচাৰি ফুৰে, যাহাই পানীত মুখ দিলা অ ফল ইন্দুৰ মৰি থাকিল। অ কিহৰ ইন্দুৰ মৰা কথা কৈছে হে গুৰু? হাও দেখলি ইন্দুৰ আহি হাজিৰ। ৰাতি বহুত হৈছি, সেইগিলা কথা আৰু চবে থাকিবৰ সময় নাই ইয়াতে, আহ যদি আহ। অ আৰু এটা কথা নহয়, তই যেইটাৰ পৰাই আহে আন্ধাৰত থিয় হৈ আছা, চাবি আৰু অ দেওভূতে আহি ধৰিব গবৰা মাৰি। ভয় কিয় কোৱা হে গুৰু, আৰু দেওভূতে গিলা আকৌ নাই যাওক। অ ভগৱান আছে নে নাই? ভগৱানৰ জ্ঞান থাকিব তে, অ দিন থাকলি ৰাতি হবই, আহি থাকলি কান্দা নলবই, ঠিক সেনেকে ভগৱান থাকলি অ দেওভূতে আহিবই ধৰবই। কি আনকি ভয় কৰি মাৰিনো গুৰু? আৰু এটা কথা দিয়ক গুৰু, মই কিন্তু ভয়তহে নামতা অনুৰ ঘৰত সুমিছো, বিপদৰ সময়ত আমি শত্ৰুক মিত্ৰক জ্ঞান কৰো। এই ৰ ৰ ৰ, বিপদ আকলাই তহঁত দুটাৰে নহয় ৰ, বিপদ মৰো আগে আইডা তোক কওক। আইডা মানে শুন, মই হ'লো বুদ্ধি বেছি খোৱা মানুহ, এতিয়া ইবাৰ কিন্তু মই বুদ্ধি মই তহঁতক নেবাচোঁ,
খোজছানো নাই ইবার মই ভাগে রাম বুদ্ধি তো কম শুন আমার গাঁত হরকান্ত দোকানের বাইরে আসান দোকানও নাই সেই কারণে সুবিধাতে দুইলম্বারি করে আছে সেই কারণে ডুপ্লিকেটিং মাল বিক্রি করে থাকে বুঝছ নাই আমি দিন হয়ে যদি আমার গাঁত হেনাই এখন দোকান দিব পারো তাতক বেশি ডাঙর দোকান হলে আমার ফাটাফাটি হো কে জানো না আমি একম বলে মাল বিক্রি করিম আমি মুঠতে ভালকে এখন দোকান দিম কেনাই পাইলে আইডিয়াটো সেটাই বুদ্ধি না ও এই রাতি গান শত্রুর ঘর সুমেছো এই দোকানের বুদ্ধি হইন বা ওগুরু যক যক এনায়ও মোর ঘুমতি লাগছে ইটা এগারটা বাজে হাই ঘুমে গেরা ঘুমাবি ও আমি তিনো দোকান দিলি কুনি আয় আমাক রাখাও তা ও সারো ভাগে ফাটা ফাটি হব আমার দোকানও চলি থাকবো আমার নিজা নিজা বিজনেস গিলাও চলি থাকবো তই তামলর ব্যাপার করা করি থা মই ডিমার ব্যাপার নারকেলের ব্যাপার করো করি থাকি আর ই এখন সাইড বিজনেস খুলি লা তারুমেরি আমি প্রত্যেকে আমি 4 ঘন্টাকে খালি দোকানত বলি আর আপনি গুহাটি গেলি ও হেতু বেলা হবো হেতু বেলা হবো মই যদি গুহাটি যাও তে তাহলে সাপ্তাহিক হবো তার মানে 7 দিন তাই বইবি 7 দিনই বইব 7 দিন মই বইব তার মানে আমি একটাই এক সপ্তাহে বইব কেনাই পালি আইডাটু ভাল লাগছি জান পাও হ্যালো ও মাই ডিয়ার কি চাই বুয়ে মই একলা একলি আছো মাইও ঘৰত নাই মোক কিবা ভয় নালাগে নাকি দে হ'ব দে হ'ব দে কিছু ৰবা কিছু ৰবা যাই আছো ৰবা নহয় এতিয়া আহো বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আমাৰ